হিমালয় মোৰ তাতে মানুহ আহিব কাৰণে এতিয়া লক্ষীমপুৰৰ বহুত ডাঙৰ ডাঙৰ মানুহ আহিব কাৰণে পাগল হৈ আছে এতিয়া কিন্তু মই মানুহ নামাতো মানুহ নানো মোৰ তাত মানুহ আহিব বহুত মানুহ আছে কাৰণ মই মোৰ চব জাগা দেখাইছো কাম শিকাইছো তোক আহিলে মোৰ লগত থাকিলে মই গম পাওঁ মোৰ নতুন মানুহ আৰু এটা আহিলে আৰু এখন যে গুৱাহাটীলৈ আহি আছে মীনা আৰু মালেক মুহূৰ্ততে গুৱাহাটীত সোমাব গুলজাৰ ভাইজান হানি মানে বহুত আহিব বিচাৰি আছে বহুত নাম আছে মই নকওঁ গুলজাৰ আছে ভাইজান আছে ইন্দাদুল আছে ঢেৰ মানুহ আছে মানুহৰ অভাৱ নাই হানিফ আছে হানিফা কত মানুহ আছে লম্বু চৈতে মানুহ কথা বিচাৰিছে নুৰমহুত কালিয়া কৈ আছে নগাঁৱৰ পৰা মানুহ কৈ আছে কালাম কৈ আছে কুৰবান কৈ আছে ইমদাদুল কুৰবান ৰহিম গুৱাহাটী মহানগৰীত বঙাল বৰাৰ গেঙে খুলিছে কৰ্পৰেট অফিচ এতিয়া মানুহ নাই কামটো চলি আছে মোৰ ল'ৰাৰে চাৰি পাঁচটো ল'ৰাৰে কাম ডেইলি চলি আছে সোণৰ কৈ আছে পইচাৰ কৈ সোণৰ কামটো কম চলিছে বাৰু সোণৰ কাম বন্ধ আছে কিন্তু পইচাৰ কামটো কম চলি আছে চলি আছে কাম মোৰ পৰা নাই মোৰ সোণৰ কামটো চলাব লাগে পইচাৰ কামটো বন্ধ কৰিব লাগে মোৰ হিচাপত আৰে টোটেলি বন্ধ কৰি দিম এতিয়া বন্ধ কৰিবৰ কাৰণে এটা পাতত ৰাখি দিম আৰু এটা পাত পুৰা বন্ধ কৰি দিম মহানগৰ আৰক্ষীৰ হাতত নপৰা এটা নক্সাচৰ বিস্ফোৰক তথ্য প্ৰথমবাৰ ফাদিল হ'ব নিউজ 18ৰ এই প্ৰতিবেদনত লক্ষীমপুৰৰ দুৰ্ধৰ্ষ অপৰাধীয়ে এতিয়া ঘাটি পাতিছে ৰাজধানী গুৱাহাটীত হয় এইটো ইছলাম আলীৰ নেতৃত্বতে গুৱাহাটীত গোপনে চলিছে নকল সোণ জাল নোটৰ এখন বৃহৎ বেহা সক্ৰিয় চক্ৰটোৰ চাৰি পাঁচজন সদস্যই দৈনিক কাম কৰি গৈছে গুৱাহাটী মহানগৰীত আৰক্ষীৰ সন্মুখতে নকল সোণ আৰু জাল নোটৰ দুই নম্বৰী বেহাত কোন কোন জড়িত কেনেকৈ কৰ পৰা এই ৰমৰমীয়া নকল বেহাত দুৰ্বৃত্তই চলাই গৈছে সোণক এই কথোপকথন নাও দিব লাগে নাও দিম দুপিষ্টা দিব লাগে দুপিষ্টা দিম ৰুম দিম জাগা দিম কাম কৰিবি বাকী যোগান মই ধৰিম কিন্তু এইটো কোনো গম পাব নোৱাৰে যে এতিয়া বৰ্তমান পাহিল আৰু মালেক মিনা এটাই হয় এইটো কথা কোনো গম পাব নালাগে ইছলাম আলী উৰফে চাহিলৰ নেতৃত্বত মিনাই ৰঙিয়াত খুলিছে ব্ৰাঞ্চ অফিচ তদানীন্তন এছ পি আনন্দ মিশ্ৰাৰ দিনত ফাদিল হোৱা বঙাল বৰাৰ ভয়ংকৰ এই নক্সাচে এতিয়া বজাৰ পাতিছে এইখন গুৱাহাটীত ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ ভাড়াঘৰত থাকিয়ে লখিমপুৰৰ বঙালমৰাৰ এই বৃহৎ গেংটোৱে চলাইছে ব্লু প্ৰিণ্ট আৰু এই অপৰাধনামাৰ এ টু জেড আজি ফাদিল হৈছে নিউজ 18ত অৰ্থাৎ আৰক্ষীৰ চকুৰ সন্মুখতে গুৱাহাটীত নিৰ্বিঘ্নে চলিছে এই অপৰাধ সাম্ৰাজ্য য'ত নকল টকা আৰু নকল সোণৰ এক প্ৰকাৰ পয়োভৰ ঘটিছে ৰাজধানী গুৱাহাটীত চক্ৰটোৰ সদস্য জাহিদুল মুস্তাকিনে ফোনেৰে নিয়ন্ত্ৰণ কৰে গ্ৰাহক এই চক্ৰটো ইমানেই শক্তিশালী যে আৰক্ষী উকিল হাতৰ মুঠিত কুখ্যাত চাহিল এন গেঙৰ জানি আচৰিত হ'ব টাৰ্গেট অনুযায়ী মাত্ৰ কেইটামান দিনৰ বাবেই লক্ষীমপুৰৰ পৰা গুৱাহাটীলৈ আহি এই চক্ৰটোৱে পাতে যান আই এছ বি টিৰ পৰিৱৰ্তে যোৰাবাট খানাপাৰা ছয় বাইলত কৰে ডিল চৌদিশে জাল নোটৰ পৰা চক্ৰটোৱে সিপাই পৰাত দুৰ্ধৰ্ষ চক্ৰটোৱে গুৱাহাটীতে ভাড়া ৰুমত থাকি কৰে পৰিকল্পনা মেঘালয়ত বহিছো যোৰাবাটত বহিছো ডাউন টাউনত বহিছো পাৰ্টি ছিক্স মাইলত মাতিছো বুজিছ আই এছ বি পাৰ্ক আমি নামাতিছো পাৰ্টি ক'ত মাতো ক'ত নামাৰ পাৰ্ক সেইটো নকৰি ফোন নম্বৰ দিব আমাৰ কথা ক'ত মাতো ক'ত নামাতো বুজি পাইছে নকল সোণৰ নাম জালটো যোগান ধৰে ইছলাম আলী উৰফে চাহিল নামৰ এই অপৰাধীটোৱে বশিষ্ঠ বেলতলা পাতৰ কুচিত থাকি গেংটোৱে মেলিছে জাল তহঁতে যে থাকিবি কাম কৰিবি এই কথাটো মানে কোনোজন নাজানিব মই এটা জাগা দিম মোৰ তাতে নিদিম বেলেগ জাগা দিম হা আৰু তাতে জাহিদুল যাব মুস্তাকিন যাব মাল দি থাকিব স্কুটি কিন্তু ইটো স্কুটি এখনে দিম মই ঘটনা হ'ল যে স্কুটিতে কাম কৰিবি গুচি আহিবি কিন্তু তাতে লক্ষীমপুৰৰ ইয়াত মোৰ লগত থকা মানুহ নাজানে যে ইয়াতে মালিক আৰু মীনা আছে নিউজ 18ৰ হাতত পৰা এই বিস্ফোৰক ফোন কলতে এই চক্ৰৰ এক্টিভিটি আহিছে পোহৰলৈ গুৱাহাটী আৰক্ষীক চেলেঞ্জ দি চক্ৰটোৱে নকল সোণ জাল নোটৰ ব্যৱসায়ৰ কাৰবাৰটোৰ বিৰুদ্ধে যুঁজিবলৈ কেনেদৰে হ'ব সাজু
আমার পরবর্তী প্রতিবেদনত ফাদিল করিম এই কুখ্যাত গ্যাংর আরো বহু বিপজ্জনক ভয়ানক বহু সত্য। গুৱাহাটীৰ পৰা দীপাংকৰ দাসৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।